প্রিয়াঙ্কু বৰলা এগেইন সকলোক আকৌ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্টলৈ আৰু এটা ব্লগ লৈ আহিছোঁ আজিৰ শ্ব' জুবিন গাৰ্গ লাইভ ইন মঙলদৈ বিহু 2024 চ' লেটছ গ' এণ্ড এনজয় দ্য ব্লগ বেছি বৰ ব্লগিং নেদেখাওঁ কাৰণ কোনোবাই কোনোবাই কমেণ্টত লিখে যে শ্ব'ৰ ফুটেজ বেছি লাগে চ' আই গিভ ইট টু চলো আজিৰ জাৰ্ণিটো অলপ ব্যতিক্ৰম কাৰণ আজি মই নিজৰ গাড়ীখন লৈ ওলাইছোঁ শেখৰ তাত শেখৰৰ চিনাকি গেৰেজ এটা আছে তাতে মই গাড়ীখন অলপ মেক অভাৰ কৰিবলৈ দিম 7 বছৰ পুৰণা হৈ গ'ল মোৰ গাড়ীখন চ' অলপ তাক মেৰামতি কৰাই লওঁ আৰু ৰাস্তাতে উঠিব মোৰ লগত ৰাহুল গৌতম শৰ্মা তাৰপিছত তাতে মই গীতাৰ চৰি গাড়ীখন মই শেখৰ তাত থৈ এই আমি এতিয়া গৈ আছোঁ একেলগে দুইটাকে উঠাই আজি আকৌ ৰখি আহিছে দুখনমান শ্বট আছিলে আকৌ আহিছে আজি মঙলদৈত আজি আকৌ লগ পালোঁ আপোন মানুহখিনি মোৰ শ্ব' চলি আছিলে আজি আহিলোঁ আৰু সকলোৱে প্ৰিয়াংকুদাৰ ব্লগ চাব আৰু ছাবস্ক্ৰাইব কৰিব আৰু আমাক মানে গোল্ডেন বটন লাগে গোল্ডেন বটন আকৌ ৰাতি বনোৱা এটা গান গানটো আপোনালোকে শুনিছে শুনিলে গম পাব আৰু তাত এক্টিং কৰা এগৰাকী মোৰ এক্ট্ৰেছো ইয়াত আছে মধুস্মিতা গৌৰ আছে মোৰ নাম কোৱাৰ সাতজনৰ হাত জানিছে সাতজন আছিলে
Thank you.
Thank you.
the show khar khwat aisu khaboloi khuatu dekha dise biya ghor nina ses rahul safa payok lage sweet dish moilu তুমি তার বিষয়ে কিবা কব বিচাৰিছ নেকি ভালে ভালে হৈ গল এটা নেক্সট আমাৰ কাইলে পাঠশালা কাইলে পাঠশালা আজি আমি ইয়াৰ ৰিপৰ্টত এটা ভাত পানী খাই এটা উলাম তাৰ বিচাৰো বাৰ হেৰিটো কথা কৈ আপাৰ আসাম তে গৈ আছো মাজুলি আপাৰ আসাম আমি ফার্স্ট মাজুলি পৰা ষ্টাৰ্ট হ'ব আছো আমি যাম 22 তাৰিখ নহয় 22 তাৰিখ যাম 22 তাৰিখৰ পৰা মাজুলিৰ পৰা আকৌ এদিনৰ কাৰণে চাগে গুৱাহাটীত আছে ধাৰাপুৰ আছে আকৌ যাম তাৰপিছত আমি ডিব্ৰুগড় ডিব্ৰুগড় দুদিন আছে আমাৰ তাৰপিছত মাজত গেপ হৈ তাৰ কণ্টিনিউ আমি আপাৰ একদম মানে মানে হেৰি কৰি ল'ম আমাৰ কেম্প কৰি ল'ম আমাৰ কেম্প আমি পুৰা উইথ মানে বেগ এণ্ড বেগেজ বেগ এণ্ড বেগেজ হৈ বেডিং পটল লৈ গ'লাম আমি মুঠতে একজেক্টলি শেখৰৰ ঘৰত নমালোঁ ৰাহুল শুই গৈছে চব বেল দিছে আৰু লাহে লাহে ঘৰ পালোঁ শ্ব' কৰি আহি পালোঁ ঘৰ আজিৰ এই ব্লগটো ইয়াতে সামৰিছোঁ খালি এটা কথা ক'বলৈ বিচাৰিছোঁ আফটাৰ শ্ব' কি হৈ যায় আমি বহুত বেছি টায়াৰ্ড হৈ থাকোঁ আৰু প্লাছ অন ষ্টেজ মইতো ইন ইয়াৰ্ছত থাকোঁ চ' বিৰাট লাউড মিউজিক থাকে নামি অহাৰ পিছতে একদম কাণখন তাল মাৰি যায় সেইখিনি সময়ত বহুতে ফটো তুলিব বিচাৰে আৰু তাৰ মাজত বেছিকেলি কি হৈ যায় পেকিং কৰি থকা সময়তে বহুতে ফটো তুলিব আহে মই বহুত ইৰিটেট হওঁ কাৰণ কিয় তেনেকৈ মোৰ সেই ফটো তোলাৰ কোবত মই মোৰ ইন ইয়াৰ্ছ এযোৰ হেৰাই থৈ আহিছোঁ সেইদিনাখন লাষ্ট মালিগাঁও শ্ব'ত চ' সেইখিনি সময়ত যদি মই কওঁ যে অলপ ৰখিব অকণমান ধৈৰ্য ধৰি পেলাই ৰখি দিব কাৰণ বস্তুখিনি মোৰ কাৰণে ইম্পৰ্টেণ্ট বস্তুখিনি পেকিং কৰি পেলাই যেনে তেনে এবাৰ গাড়ীত উঠাই দিয়াৰ পিছত মোৰ ফটো তোলাৰ কোনো মানে অসুবিধা নাথাকে তাৰ কাৰণে বেয়া নাপাব হয়তো চাগে বহুতক মই মাজে মাজে কৈও দিওঁ কাৰণ আজি মোক এজনে পেকিং কৰি থকা সময়ত আহি পেলাই মোৰ গীটাৰৰ বেলডাল গছকি দিছে মই কৈ আছোঁ ভাই তই মোক গছকিছ বেলডাল চ' প্লিজ অলপ যেতিয়া শ্ব'খন শেষ হৈ যায় ফটোটো ডেফিনেটলি উঠা হ'ব কিন্তু মিউজিচিয়ানখিনি এটলিষ্ট সামৰিবলৈ বস্তুখিনি সামৰি পেলাই গাড়ীত উঠোৱাৰ ব্যৱস্থাটো বা সেইখিনি সুবিধাকণ কৰি দিব চ' এনিৱেজ বেয়া নাপাব কোৱাৰ কাৰণে কথাটো মইতো ডেফিনেটলি ক'বই লাগিব কাৰণ ইউ গাইজ আৰ মাই এক্সটেণ্ডেড ফেমিলি আজিৰ এই ব্লগটো এইখিনি সামৰিলোঁ আকৌ কৈছোঁ কাইলৈ পাঠশালা শ্ব' আছে যদি পাৰোঁ কাইলৈ ব্লগ এটা লৈ আনিম আৰু এই ব্লগটো ৰাতিপুৱা দেখা পাব বাই বাই টেক কেয়াৰ গুড নাইট